Borola Kai. Agbohai se Anmol Mary Ultra Light Tea Time Bite. Nihar Jasmine Amul The Taste of India. Indica Easy Hair Color. Vivel So Kiss Miss Belletello. DVS XL 100. Airtel India's First Open Network. Big Bazaar. Good Night Advance Active Plus. Everyday Masala Fusion. Aru Nerolac Suraksha. Pride East Entertainment's presence. কি কথা করব দেখ ইতার হুনুলে নাহে কি কি নাহে কথা হলে নাহে কথা হলে আইবুরাবো কান্দু নেউলে নাহে কি কান্দা নলে নাহে হ্যাঁ সরে ভাবি ভাবি তত্ত্ব নাই উগ্রপন্থী অপহরণকারীয়ে বারে বারে কিয় আপনাক মিডিলম্যান পাতে কেন বুঝি মে অসমীয়া কথা হে কৈছি সি বুঝি পাইছি না বনাই নাজনো মই হলি পাইছো ভাই তে ফোন করবি মই আহো দে যক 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 ও বন্ধু শুনক হে বন্ধু হে বন্ধু শুনছি না হে বন্ধু শুনকচোন উফ ভগবান তুমি বা কি বিচাৰিছা কোৱাচোন চাহ চিংৰা পৰঠা হলিও হ'ব এগলা কু কথা নক পিয়ে বৌ মই জানো নহয় এগলা সব মিছা কথা যা এখন কি তই ভাল পা বুলি তাইক চিতা নপৰাকে ৰাখিবা পাৰবি ৰাইচ খান বাংলা হল নাকি এগলা কথা এনাই উইলে ফুৰব তোৰ বেছি হৈছে দেখোন কি ৰাইচ খানক নামলো বুলি কবা পাৰা হলি ইমান গৰ্বি কথা ক যদি নাই ভি আজিৰ পৰা আমাৰ ঘৰক হা ঘৰৰ পৰা তই মোক কুকুৰ খেদা দিলি বৌ দিম তো এনাই কথা কলি মোৰ পেছাৰ উঠি যায় মনত ৰাখিম দে এই আখৰা কথা আজি বিধৱা হবাৰ ডেৰ কুৰি বছৰ হ'ল তাইও মোক ঘৰৰ পৰা উইলে দিয়া নাছিল এই আখাৰ কথা মই মনত ৰাখিম দে বয়ে চাখাবি দে মই খঙতে কৈছো এ এনাই কথা কিয় কনো নাপে তো তোৰ ঘৰত কোন কি একটপা পানীও নাহৈ অন্তৰত বৰ আঘাত দিছা হুকুকে কান্দা নৰচি মোৰ আটা নাপেৰবিয়ে মৰৈতি দে ব এতে ব কিয় বহিমে প্ৰেমলতাক সকলে কামৰৈ কিয় কামৰৈ বাছেলি কি বিপদত পৰি আছে তাইহে জানে ৰাইজৰ পানী খা পুখুৰীত বি দিছিল তাই সরি ম্যাডাম কি অবা কলে নাওমান দেরি হয়ে গেল কি দেরি এক ঘন্টা আহিম বলে কলো মোটামুটি দুই ঘন্টায় হল দকশন হয় নেকি এ মই গমে নাপালো নহয় আমি কামসর মানুহ নহয় জানে না ম্যাডাম কামসর হলি নকলো হই জানো জানো আপোনাৰ মই লেকাম নধৰা হলে বহুত ঘটনা ঘটিল হেতেন কে হেংকে কয় ম্যাডাম মই তো কিবা হেংকে কবা লাগা কাম করা নাই কিবা কয় ভালকৈ কওক লেকাম ধৰাৰ কথা কল লগে লগে নিজকে কিবা গৰু মহিয়ান লাগে মেডাম একো ভুল কোৱা নাই দিয়ক কে হেংকে কলা হোলা কেৰপাক নাইট ডিউটিত লগাই লোকৰ বাৰীৰ জিকা লাও কোমোৰা অমিতা অমিতা অমিতাৰ কথা নকুদক মেডাম অমিতা কাটি দানাৰ লগত হুৱে জাৰ্চি গৰু খুৱাই আমি অকে অমিতা বাদ দিলো এই লাও কোমোৰা জিকা লোকেল কণী পাৰ চৰাই জোল ভোলা কেৰপাই সদায় কৰে আউটডোৰ কাম তারে নাওমান অংহ ফুট খাই পেট নষ্ট সাসপেন্ড হলে পাব মজাটো আসলতে ম্যাডাম যাক যাক বহি থাকক মোক কাম করবলে দিয়ক কে হাই লাগে ম্যাডাম নাই নাই একো নাই কিবা পুরনি কথা এটাহে মনত পড়লে মই নাই তই ভাত কেইটাও ৰান্ধি থব নোৱাৰনে খাবি আজি মাকে ভীম কলটো কিয় ভীম কলে আলু দুখিলে তুমি তুমি আকৌ এলা নাহা হেনো নাহা ভাবতে আছিলো আপোনাৰ অৱহেলাই টানি টানি লৈ আহিছি মোক একে জানে না অ জয়া তুমি এবা যোৱা না প্লিজ কিয় যামে বইলোৱে মই আউট মই কৈছো তুমি আউট নকব কিন্তু গেট আউট কলি সহ্য নকৰো গেট লছ কলি মানে গেট আউট কলি সহ্য কৰাত নাই ইমান সহ্য শক্তি মোৰ নাই কিন্তু হে আজয়া ও আই হেৰা বুলি মাতিলি কি আৰাম লাগে আৰু একবাৰ মাতক হে হেৰা বুলি
কি গিরাক গেলাই ঘৈণ্যাক গেলাক হেৰা বুলিয়ে মাতে তোর হাঁহিতে মই গম পাইছো তয়া বুলি অ সুনিতা এজনী সাংঘাতিক অভিনেত্রী বুঝিছানে ও হৈ হৈ গাঁৱৰ লক্ষ্মী পূজাৰ নাটকত এই ফালি দে এই জয়মতী নাটকখনত অভিনয় কৰিছিল না সেই দৰিত মোৰ নাম মাইপিতি জয়া থৈছি জয়মতী কৰিলো জয়া গদা পানীৰ কাৰণে মৰি গেল ইটা মোৰ বুধেদাৰ কাৰণে মৰি যাবি কিয় মৰি যামা পাবাক গেলি চেষ্টা কৰি আছো আজি অপেনলে কৈ দিলো নাপকে কিয় মৰিমা পালি মৰবি সেনাই পৰিস্থিতি যদি আহে মই মৰি যদি বন্দুক বাচাব লাগে দৰকাৰ হলি মৰি যাম তো কমেডি কৰিব আইছা দেখছ সুনিতা বাই কিমান ট্ৰেজেডি লুকি আছে মোৰ প্ৰেম কাহিনীত এখেতে দেখা পাইছে কমেডি অ মই বোলে কমেডি কৈছো পুরোহিত স্যার দু এদিনত আহিব পিছে হেড স্যার নাহিল যে আহিছে বাইরে রয়েছে অকমান মোক সাবলে পঠিয়েছে কি ডিএসপি মানে পুরোহিত স্যার আহিছে না অহা নাই কিয় ডিএসপি স্যারক আমার হেড স্যারে বহুত বেয়া পালে বুঝছে না কারণ প্রেমলতা দুখিয়া ঘরের এজনী কুমলীয়া ধুনীয়া ছোৱালী এই বাক্য শাৰীয়ে ছাৰৰ বুকুত হেলে বিন্ধাদি পিন্ধিলে মাতক মাতক ডিএছপি ছাৰ অহা নাই বুলি কওক ছাৰ আহক হে নাই নাই আহক মানুহজন বৰ ভাগি পৰিছে বুজিছেনে ঘৰত খাবলৈ পাচলি নাই কি পাচলি নাই সকলোতে কেৱল প্ৰেমলতা স্মৃতি ছাৰ বহুত কষ্টত আছে ছাৰক অকণমান বুজাবচোন অফিচাৰ ছাৰ ছাৰৰ স্বাস্থ্যটো বৰ বেয়া দেখিছোঁ টেনচন টেনচন অফিচাৰ আৰু খোৱা বোৱা বেয়া খোৱা বোৱাত খুব বেয়া পানী খায় পানী কি কয় চুতীয়া ছাৰ মই ৱাইনৰ কথা কোৱা নাই পানী পানী ড্ৰিংকিং ৱাটাৰ বুজিছা আটলাণ্টা মই ছাৰক কৈছোঁ যে এণ্টি ষ্টমাকত থাকিব নালাগে একো খাবলৈ নহ'লেও পানী এগিলাচ খায় এই আছোৱা এই আছোৱা ডেকা ডেকা ছাৰক পানী এগিলাচ খুৱাওক দেওঁ ৰ'ব ছাৰে ভাত নাখায় কিয় প্ৰেমলতাৰ স্মৃতিয়ে মোক বৰকৈ আমনি কৰে অফিচাৰ ভাত নাখালে খীৰ খাব ছাৰ কি কয় হে অফিচাৰ চুতীয়া মনত আছেনে সেই মোবাইলত থকা কবিতাটোৰ কথা সোমবাৰে খীৰ খুৱাব মঙলবাৰে ভাত বুধবাৰে খিচিৰি গুৰুবাৰে শাক শুকুৰবাৰে হাঁহৰ কণী শনিবাৰে গজা দেওবাৰে ঘৰত থাকি লাগে কিমান মজা ছাৰ আপুনি বহুত ইমোশ্যনেল হৈছে আমাৰ মিড ডে মিলৰ খানাত মাংসৰ কাৰবাৰ নাই খাব মাংস ভাত খাব চাই পানী লওক অ ডেকা আপোনাৰ পিঠিতে তো কিহে কোধে কিহে হাত নে কিহে এফালে আহক এফালে আহকচোন কোধে চাওঁ অকণমান সেইফালে মুখ কৰক অ অ এখন দেখোন পোষ্টাৰ ফলাগাৰ বা মস্ত চোৰ সিহঁতো মোৰ লগত আছে আকৌ হে ৰাম সেইখন আপোনাৰ পিঠিত কোনে লগালে তাকেতোৱে ইমান সাহস কাৰ হ'ব অ নমস্কাৰ বাইদেউ অ বাইদেউ আমাক কি মাতিছিল এখন মোৰ পিঠিত অ জানো দক ইয়াত কি লিখা আছে জানো জানোতো তাতে লেখা আছে মই ডেকা পুলিচ মস্ত চোৰ কান্দা বন্ধ করবো না পেহী এনেকেন কিও কান্দছে নু এনেকেন কান্দে না সুখত কান্দা নাই দুখত কান্দছো বৌ মোক ঘৰৰ পৰা উইলে দিছি এইটো ঘৰৰ পেৰেন নহয় কোনটো ঘৰৰ পেৰেন কোন বুৱাকে উলে দিছে খুদিৰ কথা কৈছে ফলা ভাইজানৰ মায়েক ৰেৱতী খুৰীক বৌ বুলি কৈছে হাও কিয় কি দুখত হে ফুইলে নিছি যা কি কাৰণে হে
পেহী দেখোন কান্দিয়ে আছে, কিবা কলিহে জানিম, মই কেনেকে জানিম? পেহী প্ৰেমলতা বাছেনি ক'ত কেনেকে আছে ভগৱানে জানে দেচোন। হৈ দিয়ক, আল্লাহে জানে। ভগৱান আল্লাহ দুয়ে জানে দেচোন কোনবা হাজবুনাৰ লগত তাই পলে যাওঁ বুলি ৰাইজে কিয় এনেকে কামৰে থাকে। মিছা ক'লে কি হ'ব পেহী, হাজমোলাৰ লগত পলে যাবা বুলি আমিও শুনছো। ভোলা কেৰেপা সস্তা নহয় মেডাম, ভোলা কেৰেপা মস্ত চোৰ। সিহঁতো মোৰ লগত আছে আকৌ। হে ৰাম, সেইখন আপোনাৰ পিঠিত কোনে লগালে? তাকেতোৱে, ইমান সাহস কাৰ হ'ব? ও নমস্কার বাইদ। ও বাইদেউ, আমাক কেমন আছিল? এখন মোর পিঠি। ও জানো দক, ইয়াত কি লিখা আছে জানো? জানো তো, তাতে লেখা আছে মই ডেকা পুলিচ মস্ত চুর। ভোলা কেরপাক লগে দি চুরি করে আনা বস্তু মই ভাগ লও। হই না বাইদেউ, এই পিঠিত অমলে দিয়া মক্কেলটুক লাগাল বালি তই গুলে দিলি হই, হই না? মই ঘায়ে দিলু হই। ডেকাটাক যি কয় কই থাক, আমার দুয়োকে মিশাতে কিয়া হাঙ্গ্রে? ও মোর পিঠিত এখন ৰচোন, এখনত কি লেখা আছে তন্থে কেনেকে জানলি? কথা পাতাওঁতে তন্থে লগাইছে নিশ্চয়। পাগলা হৈছি নাকি? আমি দুয়ে নিজকে চুৰ বুলি কম নাকি? অঁ, মোক অপমান কৰিবৰ কাৰণে তন্থে? আপোনাক অপমান কৰিব লগা হলি? এ বাইদেউ, তাতে কি লিখা আছে? ভোলা কেৰেপা চুৰ। অ' চাওঁ চাওঁ। অ' ভোলা, গম পাই গেলো যা। কি গম পালিয়ে? এইটো কৌলাৰে কাম হ'ব লাগিব। তই কেনেকে গম পালি? চাওঁ, প্ৰত্যেক লেখাৰ পাছে পাছে আকৌ আকৌ লিখিছে না। এটা চোল লেখা আৰু তন্থে কেনেকে গম পালি? অ' হৈ দে, তয়ো কিন্তু বুধেদাক কম কামাত দে নাই, বাছা বাখলা বাখলি হৈ গেছি। টাইম দে মৰম কৰি বুজেও, বুধেদাক লাইনত আনবা নল্লু হা চুমিতা বাই। আবেগ অনুভূতি বোলা বস্তুটো একদম নাই নাকি হা? নহয়ে আগত তিনিটো বাছাক বয়াকে দাগা দিছি, সেই দুই নারী জাতিটির প্রতি ঘৃণা সুমে গেছি। এনাই আন মানুহ, সচাই ভগবান আন মানুহ জান না, কোনি মরেন নয়টি এরি থই যায় হা। হেতুর বলে আগর প্রেমিক আছিল, বিয়াই হবা নালগেছিল, মাক পিতাকর প্রেসারত হল। কিয়া হয়ে এখেতর জীবনটো খাই গেছি, নিজের জীবনটো হাসি বলে ছুটিয়া দেয় কছি। নকপিতয় এখেতর পেরে যায় বলে আগর ভালপাতুর লগত বিয়া হল, ও এক বছর থাকবা নুল্লাক। কবা গেলি মাক পিতাকে খাইছি হা। ও সুনিতা বাই, মাই পিতির জোরত আমিও যদি বেলেগত বিয়া হও আমারও একে দশা হব হা। তই ইয়ার পর ফোন করালি কিয়? তোক মই এশবার মানা করা নাছিলু নে? তেখেতর মা শুনিলে গিরিয়াকৈ মন কুমলিব আর তেতিয়াই টকা দিব বলে মই বিবেচনা করলো। এটা ফোন কলর বাবে পুলিশে আমার ঠিকনা পাই যাব পারে। নেপায় দে, নেপায় বলে নকবি, তইও মরিবি আর মোকো মারিবি। ও ভাইটিহত, মই মাত্ৰ এবাৰ ডালিঙৰ লগত কথা পাতিব খোজোঁ, তোমালোকৰ একো প্ৰব্লেম নহয়। আমাৰ ফোন টেপ কৰি পুলিচে আমাৰ লোকেশ্যন উলিয়াব পাৰে। ও চিনেমা লোকেশ্যনৰ কথা কৈছা হ'বলা, নয়ন দেদায়ো চিনেমা লোকেশ্যন বিচাৰি আছিল, নেপালে, শ্বুটিং নহ'ল। সেইখন চিনেমা হোৱা হ'লে মই হিৰোইনী হ'লোহেঁতেন। আৰু কেইদিনমান থাকক, সৰগলৈ গৈ হিৰোইন হৈ থাকিব পাৰিব। তাকে, মনৰ ইচ্ছাটো পূৰণ কৰা না, ডালিঙক এবাৰ ফোনটো লগাই দিয়া। ডালিঙৰ একাউণ্টেণ্টত কি আছে আৰু মোৰ একাউণ্টেণ্টত কি আছে মই দি দিবলৈ কওঁ। তোমালোকে হেজাৰ কোৱা, মই ক'লেহে দিব কিন্তু চিউৰ। ষ্টপ, আৰু কেতিয়াও ফোন কৰিম বুলি নক'ব, কিবা খং উঠিব চেটেপ কৰি পেলাম। কি হেপা মই কি কম, আপুনি কওক।
মানে রাস্তাত গৈ থাকোঁতে ছাৰে মই কথা এটা আলোচনা কৰিলোঁ তোমালোকৰ লগত মানে পুলিচৰ লগত সু সম্পৰ্ক ৰক্ষা কৰিবলৈ হ'লে ছাৰে খানা এটা দিবলৈ বিচাৰিছে বঢ়িয়া কথা হে ছাৰ ইয়ে ৰাম ছাৰে কি কয় মানে সুখতহে খানা দিয়ে দুখত নিদিয়ে নহয় নহয় মানে খানা এটা দিম আপোনালোকে যিকোনো প্ৰকাৰে প্ৰেমৰ এটা উদ্ধাৰ কৰি দিব লাগে বহুত টেনচন হৈছে বুজিছেনে অপহৰণকাৰীয়ে সিফালে মাত্ৰ সাত দিনৰ সময় দিছে ছাৰ এই মুহূৰ্তত আপুনি খানাৰ কথা চিন্তা কৰিছে তোমালোকে হাত সাবতি বহি আছা যে অফিচৰ পৰা ইনভেষ্টিগেশ্যন চলিয়ে আছে পিছে খানাটো নালাগে প্ৰেমলতা অহালৈ আপুনিয়ে খাই বৈ সুস্থ হৈ থাকক কি আচৰিত খং জানে না এনাই খং উঠে নিজক কণ্ট্ৰল কৰিব নোৱাৰা হৈ যাওঁ এক মিনিটৰ কাৰণে পাৰি যাওঁ নিজকে মাৰি দিয়া চব কৰি দিওঁ তেতিয়া মাৰি দিওঁ খাই দিওঁ গুইলে দিওঁ আৰু লাষ্টত ফিট হৈ যাওঁ ফিটো কি বয়া ফিট হওঁ হুচাই ভাই নুখোজে বহুত সময় যুঁজলিয়ে হুচাই ডাক্তৰে কৈছে এনেকে হলি মৰিও যাব পাৰোঁ কি কোৱা আইলা তুমি এতিয়াও যোৱা নাই এই তিনিদিন থাকিম কি অঁ ভোলা দাদাৰ বৌ জয়কান্ত মামাতে গেছি সুনিতা বাইৰ হাতৰ বিষ হৈছে না ময়ে ৰান্ধা বাঢ়া কৰিম সুনিতাৰ হাতৰ বিষ মোৰ ধৰিয়ে হৈছে তোমাৰ কাৰণে হৈছে অঁ সিদিনা কিবা এটা কথা সুনিতাক কোবালা তুমি মোতকৈ বহুত চিনিয়ৰ দকচোন কোবতো বাদে তোৰ শব্দ এটাও ক'ব নালাগে মই তেনেহ'লে মোৰ যি কি এটা পাগলা খং আছে ক'ব নোৱাৰোঁ একদম ক'ব নোৱাৰা হৈ যাওঁ কি কোৱা কি আচৰিত খং জানে না এনাই খং উঠে নিজক কণ্ট্ৰল কৰিব নোৱাৰা হৈ যাওঁ এক মিনিটৰ কাৰণে পাৰি যাওঁ নিজকে মাৰি দিয়া চব কৰি দিওঁ তেতিয়া মাৰি দিওঁ খাই দিওঁ গুইলে দিওঁ আৰু লাষ্টত ফিট হৈ যাওঁ ফিটো কি বয়া ফিট হওঁ হুচাই ভাই নুখোজে বহুত সময় যুঁজলিয়ে হুচাই ডাক্তৰে কৈছে এনেকে হলি মৰিও যাব পাৰোঁ কি কোৱা তোমাৰ এই খংটো মানে কি পৰিস্থিতিত সেইটো সেনেকৈ ক'ব নোৱাৰি ৰ'ব আজিয়ে ধৰকচোন ইটা পুৱাই পুৱাই আপোনাক আহাৰ কথা ক'ম বুলি আহিলোঁ হাফিজ দাদাৰ ঘৰত বহি নাওমান কান্দিলোঁ আপুনি কলাক নাটক কৰা বুলি নাটক কৈছাতো নাটক নকৰাওঁতে কলাক না কৰা বুলি খং উঠিল নাওমান দিনটো যুঁজিও কথাটো ক'ব নোৱাৰিলোঁ ৰাতিও চেষ্টা কৰিম আপুনি যদি বাৰে বাৰে অৱহেলা অপমান কৰি থাকে খংটো উঠিব পটকে নুঠে সহ্য কৰি থাকিম কৰি থাকিম কৰি থাকিম থকে খং উঠব মাৰিমো ফিটো হৈ থাকিম মই খাওঁতকৈ ফ্ৰেছ হৈ আহোঁ দেই কি কওঁ তই দেখোন মাতি আহিলিয়ে মই মাতিলোঁ তহঁতক বিত্তে দেখোন দূৰকৈ মাতি আহিলিয়ে এতিয়াই অঁ বুজেশ্বৰ মই আৰু এই কথা পাতি আছিলোঁ তই দেখোন ক'লি আহ ঐ তহঁত দুটাই মোৰ ৰুমলৈকে আছোন ইনকে দেখোন মাতি আহিলিয়ে তই আগে আগে আহি গ'লি আমি পাছে পাছে আহি গ'লোঁ অঁ মনত পৰিছে মনত পৰিছে দে কওঁ পাহৰিলোঁ নহয় কিন্তু বিজাল ধৰাই ইত্তে দেখোন মনত পৰা বুলি ক'লিয়ে তহঁতক মতাটো মনত পৰিছে ৰ কিন্তু কি কাৰণে মাতিলোঁ জানো একদম পাহৰি গ'লো নহয় ৰচোন ৰহ মনত পৰিব ৰ অকণমান ভাবোঁ ৰ বা পাৰিয়ে গেলি থেত্ৰিকা কি যে এটা ডাঙৰ কথা ক'ম বুলি ভাবি আছিলোঁ অকণমান শুই শুই চকু মুদি দিলেই মনত পৰিব তহঁতে বচোন বাৰু ব দাদা আৰু ভিন্দ কোক গেলে বৰলা ৰুমলৈ গ'ল আমি কিবা খঙৰ কথা পাতি আছিলো হয়না পাতিছিলো পাতিছিলো আৰু কিন্তু খঙৰ কথা নাপাতো দেই খঙৰ কথা নাপতে যদি কিবা ৰঙৰ কথা পাতিব লাগিব হয়না ৰাতিপুৱাৰ পৰা দেখোন তুমি মোক কিবা এটা কথা কওঁ কওঁ বুলি কৈ আছিলা তাকে কোৱা হাও অঁ ঘৰৰ মানুহ মোক গেলি দৰা বিচাৰি আছে ভাল কথা বিয়া হৈ যোৱা সময় ৰৈ নাথাকে নহয় আপনি তার মানে মোক বিয়া হৈ যোৱাৰ এডভাইস দেই অ তো ভাল লৰা এজন চাই বিয়া হৈ যোৱা দৰা ভাল দক মোৰ সিমান মন নাই কিয় বিয়া কৰে মোক মাৰধৰ কৰিব কিয় মাৰধৰ কৰে মদ খাই নেকি ভাল বুলিয়ে কৈছিলা দেখোন সেগলা একো নাই হে মদ নাখে বেলেগ বয়া স্বভাৱ নাই তেনেহলে আধা পাগলা আন মানুহ হঠাৎ খং উঠলি যাকে পায় তাকে মাৰে হে ৰাম পুৰা পাগল দেখোন ইটা কওকচোন মই কি কৰোঁ ৰবা ভাবিব লাগিব
হলাই মাতছিয়ে মিহি কুরমা দে তেরি দে ক ক ক দে কউ কি কত হে রবি হে একু নাই ও বুধেশ্বর আর জয়া কথা পাতি আছে তহতে দিগদাই কইব পার সেই কারণে মাতি আনিল বা পাইছ ঐ ব লাকাই আগবঢ়ালে অনমোল ম্যারি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সো কিসমিস পেলেটেলো ডিভিএস এক্সেল হান্ড্রেড এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক বিগ বাজার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস এভরিডে মশলা ফিউজন আর নেরোলেক সুরক্ষা।